কি ধুনীয়া হৈ আছে ডাৱৰখিনি। নমস্কাৰ, দীপাংকৰ গগৈ ইউটিউব চেনেল আপোনালোকক স্বাগতম জনাইছোঁ। বৰ্তমান 5:30 বাজি গৈছে। মই ভাবিছোঁ আজি এপাক ৰাতিপুৱাৰ পথাৰখন চাব মন গৈছে, মানে আজি ৰাতিপুৱা উঠিলোঁ আৰু চকুতকু পূৰা মোৰ পলি আছে। দেখিছে শুই উঠিছোঁ, মুখখন ধুলোঁ আৰু আহি দিলোঁ। ইয়াৰ আগৰ ভিতৰত মই গধূলি পৰিৱেশটো চাইছিলোঁ পথাৰখন, কিন্তু ৰাতিপুৱা পৰিৱেশটো চোৱা নাছিলোঁ। আজি ৰাতিপুৱা পৰিৱেশটো চাবলৈ বিচাৰিছোঁ। মই আগৰ দিনাহঁতে পানী কম আছিলে, আজি পানী বাঢ়ি গ'লে, কাৰণ বৰষুণ পূৰা দি আছে। চেনেলটো লৈ আহিছোঁ, খালি ইয়াতে থৈ যাম। ৰ'দটো ওলালেই 5:30 বাজি গৈছিলেহে। আমি পথাৰখন চাই লওঁ। খেতি কৰা মানুহ একেবাৰে কম পায় এবাৰ, পথাৰখন মানুহেই নাই সঁচাকৈ। এবাৰ পথাৰত একেবাৰে মানুহে কম, মানে গণিব পাৰোঁ। মানে মানুহে খেতি কৰিব এৰিয়ে দিছে নেকি জানো। আচলতে আমিয়ে জগৰীয়া নাথা, এতিয়া আমিয়ে নকৰোঁ, সেইটোৱে একেই আছে আৰু। কঠীয়া পাইছে মানুহ আজি, নহ'লে আনকালে দেখোন ভাল হৈ দেখোন। অঁ, মানুহ একেবাৰে কম সঁচাকৈ কম। আমাৰ ডাইৰেক্ট লগ পালোঁ, ডাইৰেক্ট একদম পূৰা হেৰি কোৰ মাৰি আছে পথাৰতে লাগি আছোঁ। পথাৰতে না, আজিহে কম বোলে মানুহ, এনেই আনকালে মানুহ থাকে বোলে। তো আজি মানুহে অলপ কঠীয়া চঠীয়া পাইছে নেকি, কঠীয়া পৰা টাইমটো আহি গ'লতো। তো বেছি দেৰি নাথাকোঁ, ইয়াত যাওঁগৈ। তাকে ধন্যবাদ জনাইছোঁ তেওঁলোকক, যিসকলে এতিয়াও লাগি আছে খেতিৰ লগত। তো আজি ৰাতিপুৱা আজি ব্লগটো আৰম্ভ কৰিলোঁ। আপোনালোকে কেনেকুৱা পায় নাজানো, মই দুদিনমান গেপৰ মাজত ব্লগটো বনাইছোঁ। তো আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ। পথাৰৰ পৰা আহিলোঁ, পথাৰৰ পৰা আহি মালৰ চাহ একাপ খালোঁ। মায়েও মৰ্ণিং ৱাক কৰি পালেহি। মানে মই আজি মৰ্ণিং ৱাক কৰিব নগ'লোঁ, মা অকলে গ'ল আজি। আৰু মায়ে বৰ্তমান কিবা এটা মোৰ কাৰণে ব্ৰেকফাষ্ট বনাবলৈ আছে। চাহ খালোঁ, খালী চাহ একাপ খালোঁ, কিন্তু এতিয়া ব্ৰেকফাষ্টটো খাব লাগিব নে, ব্ৰেকফাষ্টৰ কাৰণে মায়ে কিবা এটা বনাইছে। চ' এইটো কি বনাইছে, কিবা মেগী নহয় চাগে, এইটো মিমি নেকি, এইটো নুডল এইটো বনাইছে, কি জানো এইটো, মিষ্টাৰ নুডলছ। চ' মিষ্টাৰ নুডলটো খাই লওঁ। নুডলটো খাই পিনে বাকীখিনি কি কৰিব লাগে কৰিম আৰু। তো আজিৰ দিনটো এনেকৈ আগবাঢ়ি যাব আজিৰ ভিডিঅ'টো। তো আপোনালোকে যদি ভাল পাইছে প্লিজ লাইকটো থকি যাব হা। আজি অলপ জুচটো কমি আছে, মানে মই ৰাতিপুৱা শুই উঠিলোঁ সোনকালে, সেইটো কাৰণে অলপ ৰাতিপুৱা শুই উঠি মানে অলপ চকুটো ফুলি থাকে, তাৰপিছত জুচটো কমি হৈ থাকে। তো লাইক ব্ৰেকফাষ্ট কৰি লোৱাৰ পিছতে মোৰ জুচটো আহিব। এই মছলাকেইটা ইমান ভাল নহয় খাবলৈ, মেগী নহয় ন এইকেইটা, মিষ্টাৰ নুডলছ কিন্তু আজিকালি ওলাইছে। আৰু আমি মেগীটো নোপোৱাই হ'লো, মানে বৰহাটত মেগী অহাই নাই। অঁ, বিচাৰিলেও নাপাওঁ। নাই, বস্তুটো মানে শেষ হৈ গৈছে বোলে একদম। মানে যোনবিলাক তাত কাম কৰিছিলে নাই, ফেক্টৰীবিলাকত যোনবিলাক মেগী ফেক্টৰীত কাম কৰিছিলে, সেইবিলাকতো নিজৰ ঘৰলৈ গ'লে আহি দিছে নাই, নহ'লে আহি দিয়াৰ কাৰণে মানে সেইবিলাকত প্ৰডাকশ্যন হোৱা নাই। সেইটো যিমানখিনি বনিছে মানে সেই অঞ্চলতে বিক্ৰী গৈছে, ডাঙৰ চহৰবিলাকত। ডাঙৰ চহৰবিলাকত বিকাৰ পিছতহে আমাৰ সৰু সৰু অঞ্চললৈ আহিব। অফিচলৈ ফোন কৰিবিচোন আজি। তথাপিও মই ফোন কৰি চাম তালৈ, দোকানৰ আছে নেকি। মিষ্টাৰ নুডলছ হৈ গ'ল, অলপ বেলেগ ধৰণতে। এইটো মই খাই নাই আজি প্ৰথম কাম। মিষ্টাৰ নুডলছ দেউতাই আনিছিলে। মায়ে আনিছে, তই আনিছিলি? অঁ, অফিচতে দোকানত সোমালো নহয়, হেৰি অঁ মেগী লাগে বুলি এইকেইটা দি দিলে। আৰু যি মেগী নহ'লেও বেয়া নালাগে বাৰু খাই ন। ঠিক নাই, এইকেইটা কি বস্তু? মাটি কাটবি, একো নহয়, একো নাখাওঁ, ঢেকীয়াটোৱে খাওঁ অকল। চব বস্তু ভাল। আপোনালোকে কোনডাল ঢেকীয়া ভাল লাগে খাই বেছি? এইডাল ঢেকীয়া বেছি ভাল লাগে খাই। অঁ, এইডাল ন, এই গোলডাল ভাল নালাগে হয় নাই? গোলডাল পিছত লাগে আকৌ। এইডাল পিছত ন খাই দে। চাটনিৰ টেষ্টিং নিমখটো অকণমান দিব লাগিব আৰু নেমু দিব লাগিব ন, ফ্ৰিজত থ'চোন। খানা হৈ গয়া আজি, ভেৰাইটিজ কিবা দেখিছোঁ। খানা হৈ গ'ল, এতিয়া খানাটো খাই লওঁ আমি। বাৰ হৈছে
মাদাৰ টকাত ধুনীয়া বনাইছোঁ ভেৰাইটিজ কণী দাম কিন্তু কণী আধা হৈ গ'ল কিন্তু দেই ঢেকীয়া ভাজি ঢেকীয়া বুটমাহ আলু ভাজি এইফালে দাইল চাটনি দুপৰীয়া ভাত পানী খাই অলপ জিৰাই ল'লোঁ এখন চিনেমা চালোঁ আজি পুৰণা চিনেমা বাৰু নতুন চিনেমা নহয় গধূলি হ'ল এতিয়া আৰু শুই উঠিলোঁ গা পা ধুই অলপ তাজা বতাহ খাবৰ কাৰণে ওলাই আহিলোঁ পাটকাই পাহাৰ বুলি কয় যিখন দিহিং পাটকাই সেই পাটকাই পাহাৰৰ ওচৰলৈ আহিলোঁ তো আচলতে এইডোখৰ দিল্লী সংৰক্ষিত বনাঞ্চল বাৰু মানে কেইবাটাও ইয়াত জোনত বিভক্ত হয় পাটকাই পাহাৰখন এইটো দিল্লী সংৰক্ষিত বনাঞ্চল তেনেকৈ এইটো গোটেই পাহাৰখনেই আছে বাৰু আপোনালোকে জনাব ৰাতিপুৱাৰ পৰা আজি গধূলি ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকক ৰাতিপুৱা অলপ খাচ কৰিব চেষ্টা কৰিলোঁ এতিয়া গধূলি অলপ খাচ কৰিব চেষ্টা কৰিছোঁ সেইফালে এতিয়া হৈ আছে একদম ডাৱৰ ৰঙা হৈ আছে একদম মানে ধুনীয়া পৰিৱেশ এটা লৈ আছোঁ আৰু এটা ধুনীয়া বতাহ মাৰি আছে এইফালে হ'ল চাহ গছ আছে আৰু এইফালে হ'ল আমাৰ পাটকাই পাহাৰখন যোনখন পাহাৰলৈ কল মাইনিঙৰ যিটো অৰ্ডাৰ দিছিলে চেণ্ট্ৰেল গভৰ্ণমেণ্টে তো অসম চৰকাৰে দুজনমান মন্ত্ৰীয়ে কৈছে যে বনাঞ্চল ধ্বংস কৰি আমি কল মাইনিং নকৰোঁ বুলি কিন্তু এতিয়ালৈকেতো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা একো কথা কোৱা নাই তো কি কয় নাজানো আৰু আজি ভিডিঅ' এটা চালোঁ ডিম্পু বড়ো আহি আছে দিহিং পাটকাইৰ ওপৰত বনাবলৈ দিহিং পাটকাই কিবা কিবি বনাব চাগে ভিডিঅ' মানে সি আহি আছে তিনিচুকীয়া ডিষ্ট্ৰিক্টলৈ আহি আছে আজি ভিডিঅ'ত ক'লে মানে সি আজি ভিডিঅ'টো চাই পিনে আপোনালোকেও কৈছোঁ মানে সিও যে বনাব আহিছে নলবাৰীৰ পৰা দিহিং পাটকাই পত্ৰ আমিনো কিয় ক'ব নোৱাৰিম চাইমন চেৰিজ বুলি এটা ৰষ্টাৰ চেনেল আছে সিও কৈছে এই বস্তু চাওকচোন অলপ কি ধুনীয়া হৈ আছে ডাৱৰখিনি চিনি ভিডিঅ' বৰ মজা আছে দেই দেখোন আৰু এইখন পাহাৰখন তো মই এটা ভিডিঅ'টো বেছি দিন দীঘল নকৰোঁ যাওঁগৈ আৰু আজি আপোনালোকক দুটা বেলেগ ছবি দেখাব চেষ্টা কৰিলোঁ এটা পাহাৰৰ দৃশ্য দেখালোঁ এটা পাহাৰৰ দৃশ্য দেখালোঁ এটা পথাৰৰ দৃশ্য দেখালোঁ আপোনালোকে কেনেকুৱা পায় জনাব আৰু পাহাৰ এতিয়াতো মই অকলে আছোঁ বেছি দিন বাঘ চাগ ওলাই ইয়াত সোনকালে যাওঁগৈ আজি ভিডিঅ'টো কেনেকুৱা পায় জনাব আপোনালোকে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহিব চেষ্টা কৰিম কাৰণ লকডাউনৰ মাজতে ক'লৈ যাবও পৰা নাই জানেই আপোনালোকে তো ক'ব আপোনালোকে কেনেকুৱা পালে আজি ভিডিঅ'টো মোক ভাল পালে লাইক কৰিব যদি বেয়া পায় ডিছলাইক কৰিব মই বেয়া নাপাওঁ আকৌ ঠিক কৈছোঁ মই ভাল পালে লাইক কৰিব আৰু বেয়া পালে ডিছলাইক কৰি দিব আৰু যদি কোনোবাই নতুন চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব হা ছাবস্ক্ৰাইব কৰিব সেইটো মেইন বস্তু ছাবস্ক্ৰাইব কৰি বেল আইকনটো নটিফিকেশ্যনটো অল কৰি যাব বতাহ লৈ লৈ মানে অলপমান একো মাত নাই আকৌ ইয়াত অকল মই আছোঁ আৰু পাহাৰত থকা বস্তুবিলাকে মাতি আছে আৰু 15 মিনিটৰ পিছত সম্পূৰ্ণ আধা হৈ যাব ইয়াত গৈ থাকোঁ বাঘে পালে হৈ গ'ল আৰু থেংক ইউ ছাবস্ক্ৰাইব কৰিব আৰু ছেভ দিহিং পাটকাই